নৃত্যৰ তালে তালে যুৱতী, তালে তালে এটা হাতী, দেখিলে মন ভৰি যোৱা এটা দৃশ্য। চাওকচোন এই দৃশ্য, কৰ্ণাটকৰ এটা ঐতিহ্যমণ্ডিত মন্দিৰৰ। মন্দিৰৰ নাম দুৰ্গা পৰমেশ্বৰী। মন্দিৰৰ চৌহদত এটা মনোমোহা দৃশ্য। গণেশ বন্দনাত নৃত্য কৰিছে এগৰাকী যুৱতীয়ে। তালে তালে হাতীটোৱে আশীৰ্বাদ দিয়াৰ দৰে সুৰ আগুৱাই দিয়ে যুৱতীগৰাকীলৈ। ভিডিঅটো টুইটাৰত ভাইৰেল। শ্বেয়াৰ কৰিলে মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা গ্ৰুপৰ চেয়াৰমেন আনন্দ মহিন্দ্ৰাই। ইয়াৰ পূৰ্বেও আনন্দ মহিন্দ্ৰাই এনেধৰণৰ ভাল লগা আৰু আন ক'তো নেদেখা ভিডিঅ' অথবা ফটোসমূহ নিজৰ টুইটাৰ হেণ্ডেল যোগে সকলোৰে সৈতে শ্বেয়াৰ কৰি আহিছে। টুইটাৰত তেওঁৰ প্ৰায় 10 মিলিয়ন ফলোৱাৰ্ছ। এই ভিডিঅ'টো তেওঁ নৱবৰ্ষ উপলক্ষে শ্বেয়াৰ কৰিলে নিজৰ টুইটাৰ প্ৰফাইলত। News Desk, Time 8.